Welcome to this another special class on molecular basis of inheritance. So we are discussing about replication of DNA. ঠিক আছে আমি ইতিমধ্যে DNA ৰেপ্লিকেশ্যনৰ কথাটো উল্লেখ কৰিছোঁ আৰু তোমালোকে গম পাইছা যে আমি যেটো কৈছিলোঁ লাষ্ট ক্লাছত যেটো মেজেলছন এণ্ড ষ্টাল এক্সপেৰিমেণ্ট বুলি যেটো কোৱা হৈছিলে মেজেলছন এণ্ড ষ্টাল এক্সপেৰিমেণ্টত আমি গম পাইছিলোঁ যে DNA ৰেপ্লিকেশ্যন প্ৰচেছটো হৈছে এটা সেমি কনজাৰভেটিভ প্ৰচেছ তো সেমি কনজাৰভেটিভ ৰেপ্লিকেশ্যন মানে কি আছিল যে আমাৰ এটা DNAৰ পৰা আমি জানো দুটা DNA ফৰ্ম হয় আৰু এই যে নতুন DNA দুটা যে ফৰ্ম হয় এই নতুন DNA দুটাৰ এডাল ষ্ট্ৰেণ্ড হয় তোমাৰ পুৰণি ষ্ট্ৰেণ্ডাল থাকেই আৰু তাৰ ওপৰত আসলতে নতুনকে তোমাৰ এডাল ষ্ট্ৰেণ্ড ফৰ্ম হয় তাৰ মানে আমি দেখা পাওঁ যে নতুন DNA বিলাকত আসলতে এডাল যদি তোমাৰ ওল্ড ষ্ট্ৰেণ্ড থাকে তেতিয়া হলে সেই ওল্ড ষ্ট্ৰেণ্ডালৰ ওপৰত নতুন ষ্ট্ৰেণ্ড ফৰ্ম হয় that means we can say that the two new DNA molecules they are in fact their replication the replication of DNA is in fact semi conservative in nature and one old strand is conserved and the new strand is formed তাৰমানে এডাল ষ্ট্ৰেণ্ড তোমাৰ কনজাৰ্ভ হৈ থাকিব আৰু তাৰ ওপৰত নতুন ষ্ট্ৰেণ্ড এডাল ফৰ্ম হ'ব তো এইটো আছিল আমাৰ সেমি কনজাৰ্ভেটিভ DNA ৰেপ্লিকেশ্যনৰ মূল কথা তেতিয়া কথা হ'ল যে আমি নেক্সট আমি এই কথাটো জানিব লাগিব যে হাউ ৰেপ্লিকেশ্যন টেক্স প্লেচ ৰেপ্লিকেশ্যনটো কেনেকৈ সংঘটিত হয় ৰেপ্লিকেশ্যন প্ৰচেছটো কেনেকৈ সংঘটিত হয় সেই কথাটো আমি জানিব লাগিব প্ৰথমৰ সেইটো নুবুজাকে আমি তোমাৰ বাকি অন্য কথাবিলাক আমি বুজি নাপাম তাৰমানে গতিকে DNA ৰেপ্লিকেশ্যনৰ যেটো মেকানিজম সেই মেকানিজমটো আমি প্ৰথম বুজিব লাগিব তো আমাৰ পৰীক্ষাত এই কথাটো সুধিব যে DNA ৰেপ্লিকেশ্যন পদ্ধতিটো বুজাই লিখা আমাক কোৱেশ্চনটো কেনেকৈ দিব এক্সামত যে ডেসক্ৰাইব দ্য প্ৰচেছ অফ DNA ৰেপ্লিকেশ্যন উইথ নিট লেভেল ডায়াগ্ৰাম বা স্টেপ ওয়াইজ ইভেন্টস দ্যাট অকাৰ ইন DNA ৰেপ্লিকেশ্যন describe all those events তো এই ধৰণৰ কোৱেশ্চন আমাক দিব পাৰে আৰু এই কোৱেশ্চন বিলাকত আমাৰ 5 মাৰ্কছৰ এটা মানে 5 মাৰ্কছ থাকিব গতিকে এইবিলাক লং কোৱেশ্চনত পৰে তো গতিকে আমি যদি DNA ৰেপ্লিকেশ্যনৰ ডেসক্ৰিপচনটো দিব লাগে আমি কোৰ পৰা আৰম্ভ কৰিম এই পইণ্টটো আমি প্ৰথম বুজিব লাগিব ঠিক আছে এতিয়া চোৱা তো আমি ফৰ এক্সাম্পল লেট আস consider that this one is a structure of DNA এটো আমি এটা DNA structure বুলি ধৰি লৈছো আৰু আমি গমে পাইছো যে DNA structure কাৰণ এটা দুটা ষ্ট্ৰেণ্ড আছে এটা 5' to 3' আৰু এইফালৰ পৰা এটা 5' to 3' এটা এই দুটা ষ্ট্ৰেণ্ডৰ তোমাৰ যেটো বা ডাবল ষ্ট্ৰেণ্ডেড যেটো ষ্ট্ৰাকচাৰ এই ষ্ট্ৰাকচাৰটো আমি প্ৰকাৰিওট ইউকেৰিওট দুটাতে আমি ডাবল ষ্ট্ৰেণ্ডেড ষ্ট্ৰাকচাৰই পাওঁ DNA এই কথাটো আমি সবেই জানো ইয়াতে যেটো আমি DNA replication study কৰিব ওলাইছো this DNA replication is basically the replication that occurs in E. coli or the replication that takes place in a prokaryotic cell or a bacterial cell right তো সেই bacterial cellত সংগঠিত হোৱা যেটো replication process এই replication process to আমি ইয়াতে আলোচনা কৰিব ওলাইছো তো গতিকে আমি এতিয়া প্ৰথম ফাৰ্স্ট তোমালোকক আমি অলৰেডি নোটছ খিনি যিখিনি আছে সেইখিনি আমি অলৰেডি দিম বা দিছো ইতিমধ্যে তো সেই নোটছত আমি তাত কেইবাটাও পইণ্টত এই কথাটো ডিসকাস কৰা আছে তো প্ৰথম যেটো পইণ্ট হৈছে কি ইট ইজ initiation means how the process of DNA replication initiates DNA replication process to কি ধৰণে আৰম্ভ হয় এই কথাটো আমি প্ৰথম মেনশন কৰিব লাগিব তো গতিকে ইনিশিয়েশনত আমি কি পাম আমি কি লিখিম যে DNA replication in prokaryotes begins at a single point মানে এটা নিৰ্দিষ্ট পইণ্টতে ৰেপ্লিকেশ্যনটো ষ্টাৰ্ট হয় and this point for example this point মানে আসলে কি যে এটা অংশ তাৰ মানে এক্স্যাক্টলি তুমি পইণ্ট বুলি তুমি কব পাৰা তথাপিও আমি কিন্তু ভালকে বুজালে হ'ব যে এটা নিৰ্দিষ্ট অংশত ৰেপ্লিকেশ্যনটো হ'ব আৰু সেই অংশটোৰ এটা নিৰ্দিষ্ট পইণ্টৰ পৰা মানে ৰেপ্লিকেশ্যনটো আৰম্ভ হ'ব আমি তেনেকৈ ক'ব পাৰো আৰু এই গোটেই পইণ্টটো যেটো পইণ্টত তোমাৰ DNA ৰেপ্লিকেশ্যন ষ্টাৰ্ট হ'ব সেই পইণ্টটোক আমি অৰিজিন of replication বুলি কওঁ গতিকে সেই পইণ্টটোক আমি অৰিজিন অফ ৰেপ্লিকেশ্যন বুলি কওঁ বা সেই পইণ্টটোক আমি ORI বুলি কওঁ ORI so the replication will proceed from that single point that is ORI সেই ORI নামৰ যেটো সিঙ্গল পইণ্ট আছে সেই সিঙ্গল পইণ্টৰ পৰা DNA ৰেপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আৰু DNA ৰেপ্লিকেশ্যন তুমি যদি চোৱা যে if you consider the DNA replication of prokaryote and eukaryote
প্ৰকেৰিয়টিক সেল এটাত ব্যাকটেৰিয়াৰ সেল এটা আৰু যদি মানুহৰ সেল এটাত যদি তুমি ডিএনএ ৰেপ্লিকেশ্যন যদি কনসিডাৰ কৰা তেতিয়া দেখিবা যে প্ৰকেৰিয়টত কি হয় যে ডিএনএ ৰেপ্লিকেশ্যন অলৱেজ স্টাৰ্টস এট এ সিঙ্গল পইণ্ট মানে প্ৰকেৰিয়টত ডিএনএ ৰেপ্লিকেশ্যনৰ অৰিজিন পইণ্ট এটাই থাকে কিন্তু ইউকেৰিয়টত দেয়াৰ মে বি মোৰ দেন ওৱান ইউৰ পইণ্টছ অফ অৰিজিন আৰু সেইটো আমি আচলতে যদি আমাক সোধে যে ডিফাৰেঞ্চ বিটুইন প্ৰকেৰিয়টিক এণ্ড ইউকেৰিয়টিক ডিএনএ ৰেপ্লিকেশ্যন যদি কেতিয়াবা সোধে 2 নম্বৰৰ প্ৰশ্ন এটা দিয়ে তেতিয়া আমি এই ধৰণৰ আমি কথা লিখিব পাৰোঁ আমি সেই বস্তুটো আমি পিছত আলোচনা কৰিম আমি নোটছত তো গতিকে আমি বুজিছোঁ কি যে ডিএনএ ৰেপ্লিকেশ্যন এটা নিৰ্দিষ্ট পইণ্টত বা এটা নিৰ্দিষ্ট বিন্দুত প্ৰথম ষ্টাৰ্ট হ'ব আৰু সেই পইণ্টটোক আমি অৰি বুলি ক'ম ধৰি লৈছোঁ এই পইণ্টটোত এই বিশেষ পইণ্টটোত আমাৰ ৰেপ্লিকেশ্যন আৰম্ভ হৈছে এটা যেটো পইণ্টত আৰম্ভ হৈছে সেই পইণ্টটোত কেইটামান এনজাইমে আহি পেলাই কাম কৰিছে চোৱা প্ৰথমতে আমি দেখিছোঁ যে দিছ এনজাইম ইজ হেলিকেজ দেন দেয়াৰ ইজ এনাদাৰ এনজাইম টপোআইচোমাৰেজ এটা হেলিকেজ এনজাইমৰ কামটো কি যে হেলিকেজ এনজাইমে এই যে ডিএনএ শৃংখল দুডাল যে আছে দুডাল ষ্ট্ৰেণ্ড তো এই দুডাল ষ্ট্ৰেণ্ডৰ মাজত থকা যিবিলাক হাইড্ৰজেন বন্ড সেই হাইড্ৰজেন বন্ডবিলাক কাটি দিয়ে চ' হোৱাট ইজ ইটছ ফাংচন it simply cleaves means just cutting down so it simply cuts down that your hydrogen bond or it cleaves that hydrogen bond that are formed between these two polynucleotide chains to এই দুটা polynucleotide chainor মাজত থকা hydrogen bond to কাটি দিয়ে so as a result of that these two strands are separated they begin to separate from one another right হিহতে এটাই আনটোৰ পৰা কি হ'ব ধৰিব লাহে লাহে সেপাৰেট হ'ব ধৰিব তো গতিকে এই দুটা সেপাৰেশনৰ লগে লগে তাৰমানে কি হ'ব যে স্ট্ৰেণ্ড দুডাল এটা পইণ্টত মুকলি হৈ যাব মানে এই অংশটোত মুকলি হ'ব তাৰমানে লাহেকে মুকলি হ'ব তো আমি এই গাঠিটো মানে দুডাল যেনেকৈ ৰছী আমি যদি পৰস্পৰ ধৰোঁ যে দুডাল ইডালৰ লগত আনডাল মেৰিওৱা আছে তো আমি অকণমান ৰছী খুলি দিয়াৰ লগে লগে যেনেকুৱা এটা কণ্ডিশ্যন হ'ব ঠিক তেনেকুৱা ধৰণে তাৰমানে এই ধৰণে তোমাৰ মানে সেই পেজটো যেন তাৰমানে খুলি যাব আৰু খুলি কেনেকৈ যাব কাৰণ এই মাজত থকা যিটো হাইড্ৰজেন বন্ড এই হাইড্ৰজেন বন্ডটো এই হেলিকেজে কি কৰি দিব ই তোমাৰ এই মানে কাটি দিব আৰু তো এই এনজাইমটোৰ আসলে কেনেকৈ কাটি দিয়ে সেই ৰিয়েকশ্যনটো আমাক এতিয়া নালাগে আমি সিম্পলি ইয়াতে জাষ্ট হেলিকেজৰ সেই ফাংচনটো আমাক পৰীক্ষাটো দিব আৰু আমি এই মেকানিজমত লিখিব লাগিব এতিয়া টপোআইচোমাৰেজৰ কামটো কি চাবা টপোআইচোমাৰেজৰ কামটো বুজিব লাগিলে আমি এই ডায়াগ্ৰামটো চাব পাৰোঁ তো আমি দেখিছোঁ যে দেয়াৰ ইজ দিজ টু ষ্ট্ৰেণ্ডছ আৰ ৰেপড এৰাউণ্ড ওৱান এনাডাৰ এনেকৈ পাক খাই আছে এইফালে এনেকৈ ৰোটেট হৈ আছে ঘূৰি আছে তেতিয়া অকণমান যদি কোনোবা এটা ছাইডত যদি অকণমান আমি যদি কাটি দিওঁ যে ধৰা ইয়াতে আমি কাটি দিছোঁ এইখিনি কাট খাই গৈছে কেনেকৈ কাট খাই গৈছে তোমালোকে দেখিছা যে ইয়াতে ধৰা এডিনাইন আছিল এই থাইমিনটোৰ লগত লগ হৈ আছিল এডিনাইন ঠিক আছে এই এডিনাইনটো যেনিবা এই থাইমিনটোৰ লগত লগ হৈ আছিল এই গুৱানিনটো যেনিবা এই চাইটোচিনটোৰ লগত লগ হৈ আছিল তো এতিয়া এডিনাইন আৰু থাইমিনৰ মাজত হাইড্ৰজেন বন্ডটো কাটি দিয়া গৈছে গুৱানিন আৰু চাইটোচিনৰ মাজত হাইড্ৰজেন বন্ডটো কাটি দিয়া গৈছে তো অকণমান অংশত কাটি দিয়াৰ লগে লগে তৎক্ষণাত কি হ'ব যে যিটো মানে বাইণ্ডিং ফ'ৰ্চ আছিলে যি ধৰণে মানে তোমাৰ সিহঁত দুটা ইটোৰ লগত আনটো ৰেপড হৈ আছিলে মানে পাক খাই আছিলে ইটোৰ লগত আনটো তো ক'ৰবাত অকণমান পাকটো কাটি দিয়াৰ লগে লগে ইমিডিয়েটলি ইকুইলিব্ৰিয়ামত গুচি যোৱাৰ কাৰণে বেলেঞ্চ কৰাৰ কাৰণে কি হ'ব আকৌ উল্টাকে তাৰমানে কি কৰিব পাৰে সি পাক ল'ব পাৰে আকৌ এক ধৰণৰ উল্টাকে সি পাক ল'ব পাৰে তো সেই ধৰণৰ ৰিভাৰ্ছ কইলিংটোকে আমি আচলতে নিগেটিভ ছুপাৰ কইলিং বুলি কওঁ এটা শব্দৰ দ্বাৰা বুজাওঁ আমি নিগেটিভ ছুপাৰ কইলিং আৰু সেই নিগেটিভ ছুপাৰ কইলিংটো হ'লে কি হ'ব যে ডিএনএ ৰেপ্লিকেশ্যনটোত কিছু অসুবিধা আহিব পাৰে চ' দেয়াৰ ইজ এন এনজাইম দেট ইজ ন'ন এজ টপোআইচোমাৰেজ অৰ ডিএনএ জাইৰেজ আমি সেই জাইৰেজ নামটো ইয়াতে লিখা নাই কিন্তু আমি জানিব লাগিব এই নামটো তো টপোআইচোমাৰেজ অৰ ডিএনএ জাইৰেজ এই এনজাইমটোৰ ফাংচনটো কি যে it prevents the two DNA strands from recoiling or you may say that it prevents the DNA strands from being negatively coiled from being negatively supercoiled যাতে নেগেটিভলি ছুপাৰকইল্ড হ'ব নোৱাৰে সেই বস্তুটো তোমাৰ নিশ্চিত কৰে কোনে এই টপোআইচোমাৰেজ নামৰ এনজাইমটোৱে গতিকে আমি এই দুটা এনজাইমৰ ফাংচন দুটা আমি জানিব লাগিব তাৰপিছত আৰু এটা আছে সিঙ্গল ষ্ট্ৰেণ্ডেড বাইণ্ডিং প্ৰটিন এই সিঙ্গল ষ্ট্ৰেণ্ডেড বাইণ্ডিং প্ৰটিনবিলাকে কি কৰে এই সিঙ্গল ষ্ট্ৰেণ্ডবিলাক মানে আফটাৰ সেপাৰেশ্যন অফ দ্য টু ষ্ট্ৰেণ্ডছ each of the strands on each of the strands these type of proteins they bind তো এই প্ৰটিনবিলাকে বাইণ্ড কৰে আৰু বাইণ্ড কৰাৰ ফলত কি হয় দুডাল ষ্ট্ৰেণ্ড ষ্টেবল হৈ থাকে তাৰমানে তো ইয়াৰ এনেকুৱা এটা ষ্টেবিলিটিৰ কথাটো আমি ক'ব পাৰোঁ তো গতিকে এইখিনি হৈছে আমাৰ মূল তাৰমানে ঘটনা আচ্ছা তো এতিয়া তুমি চাবা যে ডিউ টু দ্য একশ্যন অফ দিছ টু এনজাইম হেলিকেজ আৰু টপোআইচোমাৰেজৰ একশ্যনৰ ফলত এই দুটা ক্ৰমাৎ মানে কি হৈ গ'ল ছেপাৰেট হৈ গ'ল
আৰু সেপাৰেট হৈ যোৱাৰ ফলত আমি দেখা পালো যে এই ধৰণৰ এটা স্ট্ৰাকচাৰ ফৰ্ম হৈছে উই ক্যান সি দি স্ট্ৰাকচাৰ এই স্ট্ৰাকচাৰটো ইট ইজ ভেৰি মাছ সেম সিমিলাৰ উইথ এন ৱাই এই স্ট্ৰাকচাৰটো আচলতে ৱাই নিচিনা দেখি ইট ইজ ৱাই শেপ আৰু এই ৱাই শেপ স্ট্ৰাকচাৰটোকে আমি ৰেপ্লিকেশ্যন ফৰ্ক বুলি কওঁ ঠিক আছে আমি এই স্ট্ৰাকচাৰটোকে ৰেপ্লিকেশ্যন ফৰ্ক বুলি কওঁ আৰু ক্ৰমান্বয়ে কি হয় যিমানে ষ্ট্ৰেণ্ড দুটা তোমাৰ সেপাৰেট হৈ যাব সিমানে ৰেপ্লিকেশ্যন ফৰ্কটো ডাঙৰ হৈ যাব চোৱা এই দুটাত ইমানখিনি সেপাৰেট হৈছিল এইবাৰ বেছি সেপাৰেট হ'ল ৰেপ্লিকেশ্যন ফৰ্কটো ক্ৰমাৎ আগবাঢ়ি আছে এইটো ডিৰেকশ্যনত এইফালে আগবাঢ়ি আছে এইবাৰ আকৌ এইডাল দীঘল হৈ গৈছে ষ্ট্ৰেণ্ডডাল ঠিক আছে আকৌ দুডাল সেপাৰেশ্যনটো আকৌ বেছি হৈ গৈছে যিমানে সেপাৰেশ্যন বেছি হৈ গৈছে মানে হেলিকেজে কাম কৰি আছে সিমানে ৰেপ্লিকেশ্যন ফৰ্কটো কি হৈ গৈছে ডাঙৰ হৈ গৈছে তো এই ধৰণে তো মানে দেখিম কি যে এই ধৰণে তোমাৰ দুডাল ষ্ট্ৰেণ্ড ক্ৰমাৎ সেপাৰেট হৈ গৈ থাকিব ৰেপ্লিকেশ্যন ফৰ্কটো এইফালে এনেকৈ গৈ থাকিব ৱাইটো যেন তাৰমানে এনেকৈ ডাঙৰ হৈ গৈ থাকিব আৰু তোমাৰ আমি দেখিম যে নতুন ষ্ট্ৰেণ্ড এডাল কি হ'ব পুৰণ ষ্ট্ৰেণ্ডৰ ওপৰত এইডাল আছিল পুৰণ ষ্ট্ৰেণ্ড এইডালো আছিল পুৰণ ষ্ট্ৰেণ্ড এইডালৰ ওপৰত যে নতুন ষ্ট্ৰেণ্ডবিলাক এনেকৈ তোমাৰ আচলতে ফৰ্ম হ'ব তো এতিয়া আমি ইনিচিয়েশ্যন ষ্টেজত যেটো আমি অলৰেডি ডিসকাস কৰিলোঁ ইনিচিয়েশ্যন ষ্টেজত আমি এইখিনি কথাই লিখিব লাগিব হেলিগেজৰ কাম কি টপ'আইচ'মাৰেজৰ কাম কি ৰেপ্লিকেশ্যন ফৰ্ক কাক কয় এই কথাখিনি আমি ইনিচিয়েশ্যন ফেজত আমি লিখিব লাগিব আচ্ছা তাৰপিছত এটা খুব ইম্পৰ্টেণ্ট ফেজ আছে মই এই কথা আমি আচলতে এইকেইটা ডায়গ্ৰামতেই গোটেই কথাখিনি বুজাব পাৰোঁ তলত এটা ডায়গ্ৰাম আছে আমি আহিম তালৈ ইয়াৰ পিছত এটা ইম্পৰ্টেণ্ট ষ্টেপ আছে যে ফৰ্মেশ্যন অফ RNA প্ৰাইমাৰ ঠিক আছে RNA প্ৰাইমাৰ বুলি এটা বস্তু ইয়াতে ফৰ্ম হ'ব এতিয়া চাবা এই বস্তুটো কিয় ফৰ্ম হয় why this RNA primer is formed আচ্ছা RNA প্ৰাইমাৰ কিয় ফৰ্ম হয় এইটোলৈকে যোৱাৰ আগতে আমি প্ৰথম বুজিব লাগিব what is RNA প্ৰাইমাৰ তো RNA প্ৰাইমাৰ is a very short segment of RNA তোমাৰ 10টা বা 12টা নিউক্লিঅটাইডৰ দ্বাৰা গঠিত এটা খুব সৰু RNA এটা খণ্ড আৰু এই খণ্ডটো তোমাৰ ফৰ্ম হয় প্ৰাইমেজ বুলি এটা এনজাইমৰ সহায়ত প্ৰাইমেজ বুলি এটা এনজাইমে RNA প্ৰাইমাৰটো ফৰ্ম কৰাত সহায় কৰে এটা কথা হ'ল যে DNA টো তোমাৰ DNA ৰেপ্লিকেশ্যনটো হৈছে কি যে কমপ্লিটলি এটো DNA replication is basically a process which involves only DNA but where from this RNA why this RNA is required now this is a very important question RNA টো কিয় প্ৰয়োজন হ'ল ইয়াতে RNA টো এই কাৰণে প্ৰয়োজন হ'ল যে RNA টোৱে তোমাৰ এক ধৰণৰ এটা মানে সাপোৰ্ট দিলে যে RNA প্ৰাইম শব্দটোৰ দ্বাৰা কি বুজাইছে জানানে যে ই স্টাৰ্ট কৰি দিব কিবা এটা বস্তু মানে ইয়ে মুখ্যতা মানে ইয়াৰ পৰাই সব আৰম্ভণি তা মানে তেনেকুৱা যেন তা মানে তো গতিকে RNA ষ্ট্ৰেণ্ডটো ইয়াত অহাৰ লগে লগে আমি গম পালো যে ধৰা RNA ষ্ট্ৰেণ্ডটো যদি এইখিনি যদি চাওঁ তেতিয়াহ'লে RNA ষ্ট্ৰেণ্ডৰ দুটা মূৰ থাকিব এটা এইফালে থাকিব 5' এণ্ড এইফালে থাকিব 3' এণ্ড কাৰণ এইফালে কমপ্লিমেণ্টাৰী এইডাল যদি এইফালৰ পৰা 5' টু 3' গতিকে প্ৰাইমাৰৰ ডিৰেকশ্যনটো কি হ'ব প্ৰাইমাৰৰ ডিৰেকশ্যনটো এইফালে 5' হ'ব ইয়াতে 5' লিখা আছে তো তাৰমানে ইয়াতে 5' হ'ব আৰু 5' হ'ব মানে এইটো মূৰ কি হ'ব তাৰ এইটো মূৰ তোমাৰ 3' হ'ব আচ্ছা এতিয়া চাবা এই যে 3' এণ্ডটো যে আছে এই 3' এণ্ডত মই তোমালোকক আগৰ ফাৰ্ষ্ট ক্লাছতে কৈছিলোঁ প্ৰথম ভিডিঅ'টো তোমালোকে উলিয়াই পেলাই চাবা তাতেই আমি কৈছিলোঁ কি যে 3' এণ্ডত সদায় এটা ফ্ৰী ৱেজ গ্ৰুপ পোৱা যায় আৰু সেই ফ্ৰী ৱেজ গ্ৰুপটো ৰিয়েক্টিভ কাৰণে সেই ৱেজ পজিশ্যনত আহি পেলাই নতুনকৈ নিউক্লিঅটাইডবিলাক লগ লাগিব পাৰে আৰু নতুনকৈ নিউক্লিঅটাইডবিলাক যেতিয়া লগ লাগিলে এডাল কমপ্লিট DNA ষ্ট্ৰেণ্ড এডাল নতুনকৈ ফৰ্ম হ'ব পাৰে তাৰমানে আমি ক'ব পাৰোঁ যে প্ৰাইমাৰে কি কৰিব পাৰে প্ৰাইমাৰ কেন প্ৰভাইড ডেট ইউৰ 3' ৱেজ পজিশ্যন মানে ই প্ৰাইমাৰটোৱে কি কৰিব পাৰে সেই 3' ৱেজ পজিশ্যনটো ই তাৰমানে দি দিব কাৰণ 3' পইণ্টত যদি নাথাকে তেতিয়াহ'লে তোমাৰ নিউক্লিঅটাইডবিলাক কেনেকৈ যাব নিউক্লিঅটাইডবিলাক যদি তোমাৰ দীঘল এটাৰ পিছত আন এটা লগ লাগিব লাগে তেতিয়াহ'লে কি কৰিব লাগিব তোমাৰ সেই ফ্ৰী তাৰমানে 3' ৱেজ গ্ৰুপ এটা লাগিব আৰু সেই গ্ৰুপটো ইয়াতে RNA হে দিব পাৰে DNA নোৱাৰে কাৰণ DNA ইজ অলৱেজ ডাবল ষ্ট্ৰেণ্ডেড আমি ছিংগল ষ্ট্ৰেণ্ডেড DNA আমি কৃত্ৰিমভাৱে বনাব পাৰোঁ আমি নেচাৰেলি আমাৰ চেলবিলাকত তোমাৰ ছিংগল ষ্ট্ৰেণ্ডেড DNA পোৱা নাযায় গতিকে ছিংগল ষ্ট্ৰেণ্ডেড RNA পোৱা যায় আৰু সেই কাৰণে আচলতে এই ক্ষেত্ৰত RNA-টোৱে কি কৰিছে ইয়াতে এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছে আৰু মূল কথাটো কি RNA যে ইট উইল প্ৰভাইড ডেট ফ্ৰী 3' ৱেজ গ্ৰুপ which is essential for the formation of a new DNA strand আৰু এই নতুন DNA strandডাল গঠন কৰাৰ কাৰণে আমাক এই প্ৰাইমাৰটো লাগিব আৰু প্ৰাইমাৰটো এইফালেও এটা ফৰ্ম হ'ব প্ৰাইমাৰটো আৰু এইফালেও এটা প্ৰাইমাৰটো ফৰ্ম হ'ব চোৱা ইয়াতো ফৰ্ম হ'ব
আৰু দুটাই কেনেধৰণে কাম কৰে এতিয়া আমি নেক্সট ষ্টেপত আমি বুজিবলৈ চেষ্টা কৰিম এতিয়া আমি লক্ষ্য কৰিছোঁ যে এই প্ৰাইমাৰৰ পৰা এডাল দীঘল এনেকৈ ষ্ট্ৰেণ্ড ফৰ্ম হৈছে ইয়াতো ফৰ্ম হৈছে বা ইয়াত এনেকৈ চুটি চুটি আচলতে এইটো অকণমান ভুল আছে কিতাপখনত মই এই ডায়েগ্ৰামটো আচলতে কিতাপৰ পৰা লোৱা তো এই বস্তুটো আচলতে ইয়াতে কমপ্লিটলি দীঘল নহয় এইটোহে কাৰেক্ট আচলতে এইটোহে কাৰেক্ট বাৰু ঠিক আছে ইয়াতে এনেকৈ দেখুৱাইছে তেওঁলোকে আৰু মানে অকণমান হৈ আছে তো অংশখিনি গতিকে সেইকাৰণে প্ৰথমতে এনেকুৱাকৈ দেখাইছে আচলতে এইটো তাৰমানে ৰৈ ফৰ্ম হয় তাৰমানে এই বস্তুবিলাক আচ্ছা যে নহওক তো এতিয়া কথা হ'ল যে প্ৰাইমাৰৰ পৰা এডাল সম্পূৰ্ণ নতুন ষ্ট্ৰেণ্ড এডাল কেনেকৈ গঠিত হয় এই কথাটো বুজিব লাগিলে আমি এইটো ডায়েগ্ৰামত চাব লাগিব লেট আছ কাম টু দিছ ডায়েগ্ৰাম So here we see that the 5 dash position ইয়াতে আসলতে আমাৰ প্ৰাইমাৰটো আছে আৰু এই প্ৰাইমাৰটো এটা এন্ড তোমাৰ 5 dash আৰু ইফালে 3 dash এতিয়া এই প্ৰাইমাৰৰ 3 dash এন্ডত কিছুমান নিউক্লিওটাইড ট্ৰাইফসফেট আহি পেলাই লগ হৈছে these are ট্ৰাইফসফেটস আচ্ছা মই এই কথা কেইটা অকমান তোমালোকক কৈ আছো এইটো যে তোমালোকে দেখিছা DTTP তাৰ মানে এইটো ডিঅক্সি থাইমিডিন ট্ৰাইফসফেট এইটো ডিঅক্সিসাইটিডিন ট্ৰাইফসফেট এইটো ডিঅক্সি এডিনোসাইন ট্ৰাইফসফেট এই যে সব ডিঅক্সি মানে এইবিলাকে ডিএনএ ফৰ্ম কৰে আচ্ছা ইয়াতে যে ডিটিটিপি বুলি লিখা হৈছে এই ডিটিটিপিত কি বস্তু আছে যে পেন্টোজ সুগাৰ আছে ডিঅক্সিৰাইবোজ তাৰপাছত থাইমিন আছে ট্ৰাইফসফেট আছে এটা এই যে ট্ৰাইফসফেট যে হৈ আছে আসলতে ইহঁতে ট্ৰাইফসফেট এনেই হোৱা নাই ট্ৰাইফসফেট সকলো সময়তে হৈ নাথাকে যেতিয়া নেকি ডিএনএ ৰেপ্লিকেশনত পাৰ্টিসিপেট কৰিব লাগিব নিউক্লিওটাইডটোৱে তেতিয়াহে সিহঁতে ট্ৰাইফসফেট হয় এতিয়া আমি জানো যে এই ট্ৰাইফসফেট বিলাক হৈছে কি দিজ আৰ দ্য ৰ মেটেৰিয়েলছ এইবিলাক হৈছে কেঁচামাল কিহত কেঁচামাল ধৰা আমি ঘৰ এটা বান্ধিব লাগিলে যেনেকৈ আমি ৱালখন গাঁঠিব লাগিলে যেনেকৈ আমাক মানে ইটা লাগিব ন ইটা শিল বালি এইবিলাক লাগিব তো সেই ধৰণে ডিএনএ এডাল যদি নতুনকৈ ফৰ্ম হ'ব লাগে নতুনকৈ ডিএনএ এডাল ফৰ্ম হ'ব লাগিলে যিবোৰ ৰ মেটেৰিয়েলছৰ প্ৰয়োজন হ'ব সেই ৰ মেটেৰিয়েলছবিলাক হৈছে এইবিলাক দিজ আৰ দ্য ৰ মেটেৰিয়েলছ আৰু এই ৰ মেটেৰিয়েলছবিলাক সদায় প্ৰথমতে ট্ৰাইফসফেট ফৰ্মত থাকে ডিটিটিপি ডিচিটিপি ডিএটিপি এই ধৰণৰ ফৰ্মত থাকে এতিয়া ইয়াতে যেতিয়া সি ফৰ্ম কৰিব ডিটিটিপিটোৱে প্ৰথম তাৰমানে 3 dash এণ্ডত লগ হৈছে প্ৰাইমাৰৰ আমি যে এইমাত্ৰ যে আৰএনএ প্ৰাইমাৰৰ যে আমি কথা কৈছিলোঁ এই যে 5 dash এণ্ডত থকা এই প্ৰাইমাৰটো এইফালে যে 3 dash এণ্ড থকা বুলি কৈছিলোঁ ইয়াতে কি হ'ব এই যিটো ডিটিটিপি আমি লক্ষ্য কৰিছোঁ এই ডিটিটিপিটোৱে তোমাৰ ইয়াতে প্ৰাইমাৰৰ এক্সেক্টলি 3 dash ওয়েজ পইণ্টত আহি পেলাই সি প্ৰথম লগ হৈছে ফসফোডাইএষ্টাৰ বান্ধনীৰ দ্বাৰা আচ্ছা এতিয়া চাবা এতিয়া কি হ'ব যে এই ট্ৰাইফসফেটত থকা যিটো ডিঅক্সি ৰাইবোজ সুগাৰটো আছেই নাইট্ৰজেনাছ বেছ আছে তাৰ থাইমিন এতিয়া এই থাইমিন নাইট্ৰজেনাছ বেছটোৱে অপজিট ফালে থকা যিডাল পেৰেণ্টেল ষ্ট্ৰেণ্ড আছে এই পেৰেণ্টেল ষ্ট্ৰেণ্ডডাল আমি ইতিমধ্যে জানো যে এই পেৰেণ্টেল ষ্ট্ৰেণ্ডডালৰ ওপৰত নতুনকৈ এডাল ষ্ট্ৰেণ্ড ফৰ্ম হ'ব গতিকে এই যিটো থাইমিন এই থাইমিনৰ অপজিটে থকা যিটো এডিনাইন সেই এডিনাইনৰ লগত ই তৎক্ষণাত কি কৰিব হাইড্ৰজেন বণ্ড ফৰ্ম কৰিব যেটোক আমি কমপ্লিমেণ্টাৰী বেছ পেয়াৰিং বুলি কওঁ এইটো কথা আমি ওৱাটছন ক্ৰিক মডেলত পাইছোঁ এডিনাইনে সদায় থাইমিনৰ লগত লগ হয় গুৱানিনে সদায় চাইটোচিনৰ লগত লগ হয় তাৰমানে দেখা গ'ল কি যে এই থাইমিনটোৱে যিটো তোমাৰ নতুনকৈ অহা যিটো থাইমিন এই থাইমিনটোৱে আচলতে যিডাল পেৰেণ্টেল ষ্ট্ৰেণ্ড আছে সেই পেৰেণ্টেল ষ্ট্ৰেণ্ডৰ এডিনাইনৰ লগত কি কৰিব এই বেছ পেয়াৰ ফৰ্ম কৰিব ইয়াতে যিটো ডিচিটিপিৰ যিটো চাইটোচিন এই চাইটোচিনটোৱে গুৱানিনৰ লগত লগ হ'ব ইয়াতে আকৌ এডিনাইন আছে এডিনাইনটোৱে থাইমিনৰ লগত লগ হ'ব তো বাই দিছ ৱে দিছ নিউ নিউক্লিওটাইডছ এই নতুন নিউক্লিওটাইডবিলাকে সি প্ৰাইমাৰৰ লগত প্ৰথম লগ হ'ব ঠিকে লগ হৈ পেলাই কিন্তু কি কৰিছে তোমাৰ ইয়াতে হাইড্ৰজেন বনো এনেকৈ তাৰমানে ফৰ্ম কৰিছে এনেকৈ সিহঁতে ফৰ্ম কৰিছে তাৰমানে পুৰণডালৰ ওপৰত ইহঁতে তাৰমানে একদম কপকপিয়াকৈ লাগি ধৰিছে বুজি গম পাইছানে একেবাৰে কপকপিয়াকৈ তাৰমানে ইহঁতে লাগি ধৰিছে একদম এতিয়া লাগি ধৰাৰ লগে লগে তৎমুহূৰ্ততে এটা ঘটনা ঘটিছে কি এই যে ট্ৰাইফসফেট হৈ যে আছিলে সি ট্ৰাইফসফেটৰ পৰা দুটা ফসফেট বাহিৰত ওলাই গুচি গৈছে আৰু ওলাই যোৱাৰ লগে লগে ই মনোফসফেট হৈ গৈছে ডিঅক্সিথাইমিডিন মনোফসফেট আৰু এই যে দুটা ফসফেট এই দুটা ফসফেটে পানীৰ উপস্থিতিত ভাঙি গৈছে আৰু ভাঙি যোৱাৰ লগে লগে এনাৰ্জি তাৰ পৰা ওলাই গৈছে আৰু এই ৰিয়েকশ্যনটোক এটা এনজাইমে কি কৰিছে এই ৰিয়েকশ্যনটোত অংশগ্ৰহণ কৰিছে কাম কৰিছে আৰু সেই এনজাইমটো হৈছে pyrophosphate enzyme. So this enzyme is required for the breaking down of triphosphate into monophosphate with the release of energy. Now this energy is utilized. A energy khini ব্যবহার হইছে সাবা কিহত ব্যবহার হইছে খুব ইম্পর্টেন্ট. This energy is utilized in the formation of phosphodiester bond.
আমি ইতিমধ্যে পাইছিলোঁ যে ওচৰা ওচৰিকৈ থকা যিবোৰ নিউক্লিঅ'টাইড যেনে DTTP, DCTP, DATP এইবোৰক লগাব পৰা যিডাল বান্ধনি সেই বান্ধনিডাল হৈছে আমাৰ ফসফোডাইষ্টাৰ বন্ড সো দিছ ফসফোডাইষ্টাৰ বন্ড ইজ সিম্পলি জয়নিং দিছ গ্ৰুপছ এই গ্ৰুপবিলাকক তোমাৰ জয়েন কৰিছে বা এই গ্ৰুপবিলাকৰ মাজত আচলতে কি হৈছে ফসফোডাইষ্টাৰ বান্ধনিটো তাৰ মানে আচলতে ফৰ্ম হৈছে আৰু এই ফসফোডাইষ্টাৰ বান্ধনিটো ফৰ্ম কৰাৰ কাৰণে এইটো এনেই এই ৰিয়েকশ্যনটো এনেই তোমাৰ ফৰ্ম নহয় ইয়াত এটা এনজাইম লাগিব আৰু সেই এনজাইমটোৱে এই ৰিয়েকশ্যনটো কেটালাইজ কৰিছে আৰু এই এনজাইমটো হৈছে DNA পলিমাৰেজ বা DNA ডিপেন্ডেন্ট DNA পলিমাৰেজ এই গোটেই এনজাইমটো এইটো so now this enzyme is your participating in this reaction and it catalyzes the formation of this phosphodiester bond a DNA dependent DNA polymerase enzyme আসলে কি কৰিছে যে DTTP লগত DCTP লগ লগোৱা যিডাল ফসফোডাইষ্টাৰ বন্ড এই ফসফোডাইষ্টাৰ বন্ডাল ফৰ্ম কৰিছে এতিয়া তুমি দেখিবা যে আমি এনেকৈ ক'ব পাৰো তাৰ মানে এই গোটেই এনজাইমটোৰ কাৰণে যে এই নিউক্লিঅটাইড বিলাক ক্ৰমাৎ সাবষ্ট্ৰেটত পৰিণত হৈছে আমি ইয়াত লিখিছো যে DNA dependent DNA polymerase they use these DTTP DCTP etc as the substrates এনজাইম আৰু সাবষ্ট্ৰেটৰ কথা তোমালোকে জানা তো সাবস্ট্রেট মানে আসলে কি যে সাবস্ট্রেট মানে হল যে এই জীবৰ নিউক্লিঅটাইড এই নিউক্লিঅটাইড বিলাকে এই ক্ষেত্ৰত সাবস্ট্রেট কিয় কাৰণ হিহতে কি কৰিছে আসলে ৰিয়েকচনত পাৰ্টিসিপেট কৰিছে আৰু হিহতৰ মাজতে এটা মানে ফসফোডাইষ্টাৰ বন্ডটো ফৰ্ম হৈছে আৰু ফৰ্ম হৈছে কাৰণে আমি ইহতক আসলে সাবস্ট্রেট বুলি ক'ব পাৰো NCERT যেটো বাক্য আছে মই সেই বাক্যতে কৈছো যে DNA dependent DNA polymerase act as these deoxyribonucleotides they act as the substrates for this enzyme that is DNA dependent DNA polymerase to ekhini kotha ami bujibo lagibo so what is the importance of this DNA polymerase enzyme the DNA polymerase enzyme to ki kore ek notun strandal form korte e sahay kore aru keneke sahay kore it simply moves from 5' end to 3' end ই তাৰ মানে তোমাৰ নতুন স্ট্ৰেন্ডাল যেটো ডিৰেকচনত ফৰ্ম হৈছে অৰ্থাৎ প্ৰাইমাৰৰ যেটো 5' end সেই 5' endৰ পৰা গ্ৰো হৈ থকা যেটো এন্ড 3' end সেই 3' endলৈকে গতি কৰে আৰু গতি কৰি পেলাই ক্ৰমান্বয়ে কি কৰে নিউক্লিঅটাইড বিলাক এনেকৈ জোৰা লগাই এডাল সম্পূৰ্ণৰূপে কন্টিনিউয়াছলি ফৰ্ম হোৱা তোমাৰ এডাল স্ট্ৰেন্ড এডাল ফৰ্ম কৰে আৰু এই স্ট্ৰেন্ডাল ফৰ্ম কৰোতে আমি দেখা পাইছো যে ই সদায় যেডাল প্যাৰেন্টাল স্ট্ৰেন্ড আছিল সেই প্যাৰেন্টাল স্ট্ৰেন্ডালৰ অপোজিট ফালে হি গতি কৰিছে আসলে প্যারেন্টাল স্ট্যান্ডালৰ ডিৰেকশনটো হৈছে from 5' to 3' এইটো ডিৰেকশনত আছে from 5 to 3 কিন্তু DNA পলিমাৰেজৰ ডিৰেকশনটো হৈছে কি it is just opposite to the parental strand that is it is not from 5 to 3 but it is in reverse direction that is from 3 to 5 ই আসলে 3 ৰ পৰা 5 লৈকে গতি কৰিছে কুণ্ডাল স্ট্ৰেন্ডৰ প্যাৰেন্টাল স্ট্ৰেন্ডাল প্যারেন্টাল স্ট্যান্ড মানে জিডাল মূল জিডাল স্ট্যান্ড DNA সেইডালৰ 3 ৰ পৰা 5 লৈকে উল্টা ডিৰেকশন এইফালে কাৰ্চিনটো দিয়া আছে তো এইফালে গতি কৰিছে আৰু তাৰে বিপৰীতে গতি কৰি পেলাই হি নতুন স্ট্যান্ডাল ফৰ্ম কৰিছে from 5' to 3' ডিৰেকশন তাৰমানে আমি ক'ব পাৰো যে DNA পলিমাৰেজে নতুন স্ট্যান্ডাল গঠন কৰে 5' to 3' ডিৰেকশনত যাৰ ওপৰত জিডাল স্ট্যান্ডৰ ওপৰত গঠন কৰে সেই স্ট্যান্ডালৰ ওপৰত যাওতে কিন্তু হি 3' to 5' ডিৰেকশনত গতি কৰে তো এই কথাটো আমি মন কৰিব লাগিব তো গতিকে দেখিছো যে ক্ৰমান্বয়ে DNA পলিমাৰেজ এনজাইমে কি কৰিব এডাল নতুন স্ট্ৰেন্ড এনেকৈ গৈ কন্টিনিউয়াছলি ফৰ্ম কৰিব আৰু এটা সমস্যা আছে কি যে বাৰু ঠিক আছে বুজিলো যে এডাল স্ট্ৰেন্ড এনেকৈ কন্টিনিউয়াছলি তোমাৰ ইফালে এনেকৈ ফৰ্ম হৈ গৈ থাকিল এডাল গৈ থাকিল বাট ইন দা ৰিভাৰ্স ডিৰেকশন উল্টা ডিৰেকশনত যদি আমি চাওঁ কাৰণ উল্টা ডিৰেকশনতো এইটো ডিৰেকশনতো এডাল স্ট্ৰেন্ড ফৰ্ম হ'ব লাগিব কিয় ফৰ্ম হ'ব লাগিব কাৰণ মই কৈছো এই কথাটো আগতে যে DNA এনেকুৱা দুডাল প্যাৰেন্টাল স্ট্ৰেন্ড আছে দুডাল প্যাৰেন্টাল স্ট্ৰেন্ডৰ ডিৰেকশনটো তুমি চাই লবা এডালৰ যদি ইফালে 5' to 3' আনডালৰ ডিৰেকশনটো ইফালে 5' to 3' তাৰমানে দুটাই হৈছে কি তোমাৰ এটা আনটোৰ অপোজিট গতিকে DNA পলিমাৰেজে এবাৰ ইফালে জেনিবা কি কৰিলে 5' to 3' ডিৰেকশনত ইফালে গুছি গ'ল এনেকৈ কন্টিনিউয়াছলি ফৰ্ম কৰিলে কিন্তু DNA পলিমাৰেজ এনজাইমে একে সময়তে অন্যডাল স্ট্ৰেন্ডত বিপৰীতে যাব লাগিব এইফালে যাব লাগিব 3 ৰ পৰা 5 লৈকে এডাল স্ট্ৰেন্ডৰ সাপেক্ষে প্যাৰেন্টাল স্ট্ৰেন্ড সাপেক্ষে হি 3 to 5 এইফালে গুছি আহিল 3 to 5 এইটো ডিৰেকশনত আহি পেলাই হি কি কৰিলে 5 to 3' নিউ স্ট্ৰেন্ড এডাল ফৰ্ম কৰিলে কিন্তু একে সময়তে DNA পলিমাৰেজে আকৌ কি কৰিব লাগিল তোমাৰ এইফালৰ পৰা উল্টাকে যাব লাগিল 3 ৰ পৰা 5 লৈকে গতিকে দুটাৰ এটা যদি DNA পলিমাৰেজ এনেকৈ যাব লাগিল আনটো DNA পলিমাৰেজ এনেকৈ যাব লাগিল
এতিয়া তাতেই সমস্যাটো আছে কি সমস্যাটো আছে যে we do not have sufficient amount of energy আমাৰ ইমানো এনাৰ্জি নাই যে বিপৰীত দিশত একে সময়তে বিপৰীত দিশত গৈ পেলাই কন্টিনিউয়াছলি এডাল মানে কন্টিনিউয়াছলি দুডাল ষ্ট্ৰেণ্ড ফৰ্ম হোৱাটো সম্ভৱ নহয় মই আকৌ কৈছো কথাটো যে ডিএনএ পলিমাৰেজে একে সময়তে বিপৰীত দিশত গৈ পেলাই পৰস্পৰ মানে এডাল যদি এইফালে গৈছে ডিএনএ পলিমাৰেজ আৰু আকৌ ৰিভাৰ্স ডিৰেকশ্যনত এনেকৈ গৈছে তাৰমানে তো এই ধৰণে গৈ পেলাই ডিএনএ পলিমাৰেজে কন্টিনিউয়াছলি ফৰ্ম কৰিব পাৰিব কেৱল এডাল ষ্ট্ৰেণ্ডে এইডাল কিন্তু ফৰ্ম কৰিব নোৱাৰে আৰু নোৱাৰে কাৰণে এইডালেই ৰৈ ফৰ্ম হয় ইয়াত অলপ তো গতিকে লোকেলি কি হ'ব লোকেলি ফৰ্ম হ'ব ইয়াতে প্ৰাইমাৰ ফৰ্ম হ'ব ইয়াতে প্ৰাইমাৰ ফৰ্ম হ'ব ইয়াতে আৰু প্ৰাইমাৰ পৰা অকণমান এক্সটেণ্ড হৈ যাব প্ৰাইমাৰখিনি ইয়াতে প্ৰাইমাৰৰ পৰা অকণমান এক্সটেণ্ড হৈ যাব ইয়াতে এক্সটেণ্ড হৈ যাব তো এই ধৰণে তাৰমানে দেখিছোঁ কি যে ডিএনএ পলিমাৰেজে যদি এডাল ষ্ট্ৰেণ্ড যদি কণ্টিনিউয়াছলি ফৰ্ম কৰে 5' to 3' ডিৰেকশ্যনত আনডাল ষ্ট্ৰেণ্ড বা অপজিট ষ্ট্ৰেণ্ডডাল ডিছকণ্টিনিউয়াছলি ফৰ্ম কৰে ডিছক্ৰিটলি ফৰ্ম কৰে আৰু এই ধৰণে ফ্ৰেগমেণ্টেড হৈ থকা খণ্ড খণ্ডকৈ ফৰ্ম কৰা যিবিলাক ষ্ট্ৰাকচাৰ সেইবোৰক আমি ওকাজাকি ফ্ৰেগমেণ্টছ বুলি কওঁ চ' দিজ ষ্ট্ৰাকচাৰ্ছ আৰ কল্ড এজ ওকাজাকি ফ্ৰেগমেণ্টছ আৰু ওকাজাকি নামটো আচলতে চাইণ্টিষ্ট তেওঁ প্ৰথমে এই ডেছক্ৰিপশ্যনটো দিছিলে হি ৱাজ ফ্ৰম জাপান এণ্ড হি ৱাজ এৱাৰ্ডেড নোবেল প্ৰাইজ তো গতিকে ওকাজাকি এটা খুব ফেমাছ নাম আৰু তেওঁৰ নামেৰে আচলতে এই ফ্ৰেগমেণ্টবিলাকক তোমাৰ নাম দিয়া হৈছে গতিকে এই ধৰণে এই ওকাজাকি ফ্ৰেগমেণ্টছবিলাক আমাৰ ফৰ্ম হ'ব আৰু ওকাজাকি ফ্ৰেগমেণ্টছবিলাকে পিছৰ পৰ্যায়ত গৈ পেলাই কি কৰিব দে উইল ফৰ্ম দ্য আদাৰ ষ্ট্ৰেণ্ড আৰু এইডালক আমি লেগিং ষ্ট্ৰেণ্ড বুলি কওঁ তাৰমানে যিডাল ষ্ট্ৰেণ্ড কণ্টিনিউয়াছলি ফৰ্ম হয় ফ্ৰম 5' to 3' ডিৰেকশ্যন কণ্টিনিউয়াছলি যিডাল ষ্ট্ৰেণ্ড ফৰ্ম কৰা হয় সেইডালক লিডিং ষ্ট্ৰেণ্ড বুলি কোৱা হয় আৰু যিডাল ৰৈ ফৰ্ম হয় ইয়াত অলপ সেইধৰণে যিডাল ফৰ্ম হয় সেইডালক আমি লেগিং ষ্ট্ৰেণ্ড বুলি কওঁ আৰু এই লেগিং ষ্ট্ৰেণ্ডডাল ফৰ্ম কৰোঁতে আচলতে এই খণ্ডবিলাকক জোৰা লগাব লগা হয় আৰু সেই জোৰা লগোৱা এটা এনজাইম আছে আৰু সেই এনজাইমটোক আমি ডিএনএ লাইগেজ এনজাইম বুলি কওঁ ডেট এনজাইম ইজ কল্ড এজ ডিএনএ লাইগেজ এনজাইম হুইচ কেন জইন দিজ ওকাজাকি ফ্ৰেগমেণ্টছ আৰু সেই ওকাজাকি ফ্ৰেগমেণ্টবিলাকক সিহঁতে কি কৰিব পাৰে সেই এনজাইমটোৱে জইন কৰিব পাৰে আৰু এই এনজাইমটোৰ ফাংচনো আমাক কেতিয়াবা দিব পাৰে ডিএনএ লাইগেজ এনজাইমে কি ধৰণে কাম কৰে তো গতিকে এই ধৰণে আমি দেখিলোঁ যে এডাল ষ্ট্ৰেণ্ড যদি কণ্টিনিউয়াছলি ফৰ্ম হয় আনডাল ষ্ট্ৰেণ্ড ডিছকণ্টিনিউয়াছলি ফৰ্ম হ'ব আৰু সেইকাৰণে আমি এটা শব্দ ইউজ কৰোঁ এটা আমাৰ টাৰ্ম কুৱেশ্যন পৰীক্ষাত সুধিব পাৰে যে why is DNA replication called as a semi-discontinuous replication? Semi-discontinuous replication বুলি এইকাৰণে কোৱা হয় কাৰণ এডাল ষ্ট্ৰেণ্ড যদি কণ্টিনিউয়াছলি ফৰ্ম হয় আনডাল ষ্ট্ৰেণ্ড ডিছকণ্টিনিউয়াছলি ফৰ্ম হয় and this is the reason that this process of replication is called as semi-discontinuous process এইকাৰণে semi-discontinuous process বুলি কোৱা হয় এতিয়া অন্য এটা কথা আছে ইয়াতে যে ডিএনএ ৰেপ্লিকেশ্যন প্ৰচেছটো তোমাৰ আচলতে কি যে ইয়াতে প্ৰুফ ৰিডিং বুলি এটা কথা আছে মেকানিজম আছে প্ৰুফ ৰিডিং মানে কি যে এই যিটো বেছ পেয়াৰিং যেনে ধৰা ইয়াতে বেছ পেয়াৰিং আমি অলৰেডি কৈছোঁ যেনে থাইমিনৰ লগত এডিনাইন লগ হৈছে চাইট'চিনৰ লগত গুৱানিন লগ হৈছে এডিনাইনৰ লগত থাইমিন লগ হৈছে এই বেছ পেয়াৰিংটোত কেতিয়াবা মিষ্টেক হৈ যাব পাৰে যেনিবা ইয়াতে থাইমিনৰ লগত আচলতে এডিনাইন লগাব লাগিছিল কিন্তু নাহি পেলাই গুৱানিন আহি গ'ল কিবা কাৰণত আৰু গুৱানিনৰ দ্বাৰা কিবা প্ৰকাৰে এটা মানে হাইড্ৰজেন বণ্ড এটা ফৰ্ম হৈ গ'ল গতিকে ফৰ্ম হৈ গ'লেতো এইটোতো এটা মানে ভুল এটা ৰং তোমাৰ মানে এৰৰ এটা ফৰ্ম হ'ব চ' দিজ এৰৰ ইজ ইট মাষ্ট বি এভইডেড আচলতে এই ধৰণৰ এৰৰ থাকিব নোৱাৰে এই ধৰণৰ ভুল থাকিব নোৱাৰে আৰু তেনেকুৱা অৱস্থাত কিছুমান এনজাইম আছে সেই এনজাইমবিলাকে কি কৰে এই এৰৰটো গুচাই দিয়ে আৰু তেনেকুৱা এনজাইম আমাৰ বেলেগ আচলতে একো নহয় ডিএনএ পলিমাৰেজ এনজাইম ডিএনএ পলিমাৰেজ এনজাইম প্ৰকেৰিয়টত আমাৰ তিনিটা আছে এই কথাবিলাক ডাইৰেক্ট এনচিআৰটিত নাই কিন্তু আমাৰ ৰেফাৰেঞ্চ বুকত পোৱা যাব আৰু আমাৰ মেডিকেল এণ্ট্ৰেঞ্চতো কেতিয়াবা সুধিব পাৰে আজিকালি অৱশ্যে এনচিআৰটিত নথকা বস্তু তেনেকৈ নিদিয়ে তথাপি তোমালোকে এইটো চাব পাৰা যে ডিএনএ পলিমাৰেজ এনজাইম আৰ বেচিকেলি ইন প্ৰকেৰিয়টছ দে আৰ অফ 3 টাইপছ ডিএনএ পলিমাৰেজ 1 ডিএনএ পলিমাৰেজ 2 এণ্ড ডিএনএ পলিমাৰেজ 3 ডিএনএ পলিমাৰেজ 3 এনজাইমটোৰ মূল কামটো হ'ল কি যে সি এই যিটো পলিমাৰাইজেশ্যন বা সম্পূৰ্ণৰূপে ডিএনএ ষ্ট্ৰেণ্ড গঠন কৰা যিটো কথা এই কথাটো সি মূলত ডিএনএ পলিমাৰেজ 3ৰ কাম বাকী ডিএনএ পলিমাৰেজ 1 আৰু ডিএনএ পলিমাৰেজ 2এ কি কৰে এই ধৰণৰ তোমাৰ যিবিলাক কাম যেনে ৰং বেছ যদি আহে সেইটো ৰিমুভ কৰি দিয়ে বা আৰু এটা খুব ইম্পৰ্টেণ্ট কাম কৰে মই সেই পইণ্টলৈকে আহিছোঁ শেষত
যে এই যেটো প্ৰাইমাৰ প্ৰথম ফৰ্ম হৈছিলে এই প্ৰাইমাৰটো ইয়াৰ পৰা গুচাব লাগিব কিয় কাৰণ যি দুডাল নতুন ডিএনএ ফৰ্ম হ'ব সেই নতুন ডিএনএত আৰএনএটো থাকিব নোৱাৰে সো দিস প্ৰাইমাৰ উইল বি ৰিমুভড বাই ডিএনএ পলিমাৰেজ 1 এনজাইম তো এই কথাটো আমি ক'ব পাৰোঁ আসলতে তো এই প্ৰাইমাৰটো শেষত গৈ ৰিমুভ কৰি দিয়া হ'ব তো এই ধৰণে তাৰমানে ডিএনএ ৰেপ্লিকেশ্যন প্ৰচেছত proof reading বুলি এটা ঘটনা ঘটে that means after when the formation of the two DNA strands is completed then this your proofreading takes place or in this proofreading DNA polymerase 1 and DNA polymerase 2 and in some extent DNA polymerase 3 also কেতিয়াবা DNA polymerase 3 ৰ সেই ৰোলটো আছে ইমান ডিটেইলছত নালাগে আমাক তো RNA polymerase RNA primer enzyme mainly DNA polymerase 1 এ কি কৰিব পাৰে তোমাৰ ৰিমুভ কৰিব পাৰে আৰু এই ধৰণে আমাৰ দুডাল ডিএনএ ষ্ট্ৰেণ্ড মানে পুৰণ ডিএনএৰ পৰা দুডাল নতুন ডিএনএ ষ্ট্ৰেণ্ড এই ধৰণে ফৰ্ম হ'ব এইটো প্ৰচেছত আৰু এই কথাখিনি আমি আমাৰ দিয়া থাকিব টেক্স নোটছত দিয়া থাকিব এই প্ৰচেছটো আৰু তাৰ লগত যি ধৰণৰ কুৱেশ্যন এনসাৰ এইবাৰ আমি কুৱেশ্যন হিচাপে দিছোঁ কথাখিনি যাতে তোমালোকৰ বুজতে সহায় হয় তো সেইখিনি আমি নোটছত থাকিব গতিকে তোমালোকে নিশ্চয় এইখিনি বুজি পাবা তো গতিকে ঠিক আছে ধন্যবাদ